প্ৰদূষিত এটা বাতাবৰণ সৃষ্টি কৰিব পাৰে ক্ষমতাৰ কাৰণে সংঘাত সৃষ্টি কৰিবলৈ হলে বিভাজন সৃষ্টি কৰিবলৈ হলে তেওঁলোকে যিকোনো পৰ্যায়লৈ যাব পাৰে আৰু সেইকাৰণে অসম

আৰু এনেকুৱা স্থিতি তেওঁলোকে অসমখনৰ ভিতৰতো কৰিবলৈ বিচাৰিছে আৰু আমি সজাগ হ'ব লাগিব তেওঁলোকে আমাক উত্তেজিত কৰিবলৈ চেষ্টা কৰিব কিন্তু আমি আইন শৃংখলা মানি ভাৰতীয় সংবিধানৰ প্ৰতি সন্মান যাচি আমি একত্ৰিত হ'ব লাগিব আমি নিজকে উত্তেজিত হ'বলৈ নিদিওঁ আমি ঠাণ্ডা মগজুৰে আমি আগবাঢ়ি যাওঁ আৰু মই কৈছো যদি বহি যাব ঘৰৰ ভিতৰত আবদ্ধ হৈ থাকিব পঞ্চায়তত তেওঁলোকে যি কৰিলে আকৌ তেওঁলোকে বিধানসভাত কৰিব এইবাৰ মই তেওঁলোকক বুজাই দিছো